Namaskar, good morning, Hokoluke. Amar ratipua life hole. Ami life ahi asu Kangkan Dhemaji pora. Amar dukan khon hoise Dhemaji sakit hoiso sanmukho ras hotelor gakho. Aru hokoluke swagatam janaisu amar Kangkan Dhemaji notun page hole. এজোড়া হৈছে খুবই ধুনিয়া পিওর মুগার জোড়া ইয়াৰে জিখিনি মাজৰ ফুল দেখিছে হেখিনি কিন্তু জিলিকি উঠা নাই হেখিনি ফুল টছতে মুগাতে টছৰ কালৰ কৰি খুব সুন্দৰকৈ বনোৱা হৈছে এজোড়া লব পাৰিব 36000 ৰুপিস লগতে ৰেডি টু ৱে পাব 36000 ৰ এই পিওর মুগা জোড়া খুব সুন্দৰকৈ লব পাৰিব বিনিতা বা গুড মৰ্নিং এজু হৈছে পিওর পাটৰ খুবই ধুনিয়া জোড়া এজু ডাবল কালৰ হয় সাইনিং কৰি আছে খুবই ধুনিয়া কৈ এজুৰা লব পাৰিব 11500 টকা লগতে ৰেডি টুৱে পাব 11500 ৰুপিছক খুব সুন্দৰ কৰি ৰেডি টুৱে পাব এই পিওর পাটৰ খুবই ধুনিয়া জোড়া আৰু এজুৰ হৈছে পিওর পাটৰ খুবই ধুনিয়া জোড়া এজুৰ কিন্তু মই ফার্স্ট ব্ল্যাক নিচিনা দেখিছিলোঁ কিন্তু ব্ল্যাক নহয় বটল গ্রিনত হয় একেবাৰে ডার্ক বটল গ্রিনত সিলভাৰ গুণা কৰি অখিলা ডিজাইন কৰি খুব সুন্দৰকৈ বনোৱা হৈছে 10700 টকা ৰেডি টু পাব 10500 ৰুপিছত খুব সুন্দৰকৈ ৰেডি টু পাব এই পিওর পাটৰ খুবই ধুনিয়া জোড়া আৰু এজুৰ হৈছে পিওর পাটৰ এজুৰটো অকল গোল্ডেন গুণা মিনা কৰি খুব সুন্দৰকৈ বনোৱা হৈছে এজোড়া লব পাৰিব 10500 ৰুপিছ লগতে ৰেডি টু থাকিব আমাৰ যোগাযোগৰ নম্বৰ হৈছে 700-270-8933 আৰু এজোৰ হৈছে পিওৰ পাটৰ এজোৰ গ্ৰে কালৰ খুব সুন্দৰকৈ বনোৱা হৈছে এজোৰা লব পাৰিব 11200 ৰুপিছ লগতে ৰেডি টু পাব 11200 টকাত লব পাৰিব ববি বা গুড মৰ্নিং আৰু এজোৰ হৈছে পিওৰ পাটৰ খুবই ধুনীয়া যোৰা এজোৰা লব পাৰিব 11700 ৰুপিছ লগতে ৰেডি টু থাকিব 11700 টকাত লব পাৰিব এই পিওৰ পাটৰ খুবই ধুনীয়া যোৰা ইয়াৰ কিন্তু কালৰটো খুবই ধুনীয়া মৰম লগা আৰু এজোৰ হৈছে পিওৰ পাটৰ ছেকেণ্ড ছেটৰ যোৰা এজোৰা লব পাৰিব 18700 টকা লগতে ৰেডি টু থাকিব 18700 ৰুপিছত লব পাৰিব এই পিওৰ পাটৰ খুবই ধুনীয়া যোৰা আমার লাইফটো যদি ভাল পাইছে শেয়ার কৰিবলৈ নাপাহৰিব আমি লাইফ আহি আছো কাংকান ধেমাজিৰ পৰা আৰু আমাৰ কাংকান ধেমাজিৰ যিটো আগৰ পেজ আছিলে সেই পেজটো আমাৰ লাইফ আহিব নোৱাৰে হৈ গ'ল পেজটো নাইকিয়া হৈ গ'ল গতিকে আমি এতিয়া এটা নতুন পেজৰ পৰা লাইফ আহিছোঁ আপোনালোকে ইউটিউবত বা ফেচবুকত চাৰ্চ কৰিলে কাংকান ধেমাজি নিউ বুলি মাৰিলে হৈ যাব তাতে আপোনালোকে চাব পাৰিব এইযোৰ হৈছে পিয়ৰ পাটৰ খুবই ধুনীয়া যোৰা এইযোৰ ছেকেণ্ড ছেটত বনোৱা হৈছে ইয়াৰ দাম হ'ব 18700 ৰুপিছ লগতে ৰেডি টু থাকিব এইযোৰো খুবই ধুনীয়াকৈ বনোৱা হৈছে এইযোৰো ল'ব পাৰিব 18700 ৰুপিছ লগতে ৰেডি টু পাব 18700 টকাত ল'ব পাৰিব ক'ত লাগি ধৰিছে মই বুজি পোৱা নাই ঐ বুলি চাচোন ক'ৰবাত লাগিছে ইয়াত এইখনত লাগি ধৰিছে এইযোৰ হৈছে পিয়ৰ পাটৰ এইযোৰ চকলেট কালাৰত অকল গল্ডেন গুণা আৰু চিলভাৰ গুণা দি অকণমান গৈ মিনা কৰিছে এইযোৰ ল'ব পাৰিব 18700 ৰুপিছ লগতে ৰেডি টু পাব 18700 টকাত ল'ব পাৰিব আৰু এইযোৰা হৈছে পিয়ৰ কটনৰ যোৰা এইযোৰা ল'ব পাৰিব 2200 টকাত লগতে ৰেডি টু থাকিব 2200 টকাত খুব সুন্দৰকৈ ৰেডি টু পাব এই পিয়ৰ কটনৰ খুবই ধুনীয়া যোৰা 2200 টকাৰ ৰেডি টু থাকিব আৰু এইযোৰ হৈছে পিয়ৰ নুনি ৰজৰ ডিজাইন কৰি খুব সুন্দৰকৈ বনোৱা হৈছে 5700 টকাৰ ৰেডি টু থাকিব
5700 rupees ot khub sundor koi labo paribo ei pure nuni khube dhuniya jura aru ei jura hoise cotton silk or jura iar dam hobo 1750 rupees logote ready to pabo 1750 taka labo paribo aru amar jehetu paste tu notun hoy gotike অকনমান ভিউয়ার্স হবলো দেরি লাগিব বা বহুতে লাইভটো আমাৰ পাবলো অকমান প্ৰবলেম হ'ব কেদিনমানৰ কাৰণে গতিকে জি হকলে পাৰে প্লিজ লাইভটো শেয়ার কৰি দিব হেল্লো আজি কাপোৰজুৰ পাম নেকি পাব লাগে স্মৃতি বা তথাপি এবাৰ WhatsAppত দিবছোঁ গুড মৰ্নিং বা কেছা পাটৰ সাদৰ পিয়ৰ পাটৰ মেখেলা জোৰা দেখাব আছে তেনেকৈ এজোৰ হৈছে পদ্মিনী কটনৰ ইয়াৰ দাম হ'ব 3200 টকা লগতে ৰেডি টু থাকিব এজুরু হইছে সেমিনুনি এজুরা লব পাইব 4900 রুপিস লগতে রেডি টু পাব 4900 টাকা লব পাইব এই সেমিনুনি খুবই ধুনিয়া জুরা 4900 রুপিস অর রেডি টু থাকিব এজুরু হইছে পিওর টসর জুরা এজুরা লব পাইব 8800 টাকা লগতে রেডি টু পাব 7800 রুপিস অর খুব সুন্দর কই লব পাইব এই পিওর টসর খুবই ধুনিয়া জুরা এজুরু হইছে পিওর ননি এজুরু রোজৰ ডিজাইন কৰি খুব সুন্দর কৰি বনোৱা হৈছে সেলফাৰি কৰি 5100 ৰুপিছৰ ৰেডি টু থাকিব 5100 টকাত লব পাৰিব আৰু এজুরু হইছে পিওর টছৰ জুৰা এজুৰা লব পাৰিব 9200 ৰুপিছ লগতে ৰেডি টু পাব 9200 টকাত খুব সুন্দর কৰি লব পাৰিব এই পিওর টছৰ খুবই ধুনিয়া জুৰা আৰু এজু হৈছে কটন কেছা পাটৰ ইয়াৰ দাম হ'ব 3300 টকা লগতে ৰেডি টু পাব 3300 ৰুপিছৰ খুব সুন্দৰকৈ লব পাৰিব এই কটন কেছা পাটৰ জোৰা এজুৰ হৈছে কটন কেছা পাটৰ ইয়াৰ দাম হ'ব 3900 টকা লগতে ৰেডি টু পাব 3900 টকাত লব পাৰিব আমাৰ ডিব্ৰুগড় এড্ৰেছটো হৈছে ডিব্ৰুগড় মিলন নগৰ অসমী সংঘৰ অপজিটত লব পাৰিব গুৱাহাটী লব পাৰিব গুৱাহাটী বেলতলা ওয়্যারলেছ কেএফচি অপজিটত এজুৰু হৈছে কটন কেছা পাটৰ জোৰা এজুৰা লব পাৰিব 4200 ৰুপিস লগতে ৰেডি টু পাব আৰু এজুৰু হৈছে কটন কেছা পাটৰ ইয়াৰ দাম হ'ব 3300 টকা লগতে ৰেডি টু পাব 3300 ৰুপিছত খুব সুন্দৰকৈ লব পাৰিব এজু হৈছে নুনি গাড়ি দিয়া জোৰা এজোৰা লব পাৰিব 4200 টকা লগতে ৰেডি টু পাব 4200 ৰুপিছৰ ৰেডি টু থাকিব এই নুনি গাড়ি দিয়া খুবই ধুনিয়া জোৰা এজুৰু হৈছে পিওর টছৰ ডুমচুঙৰ ডিজাইন কৰি খুব সুন্দৰকৈ বনোৱা হৈছে এজোৰা লব পাৰিব 9200 টকা 9200 ৰুপিছৰ লব পাৰিব এই পিওর টছৰ খুবই ধুনিয়া জোৰা এজুরু হৈছে পিওর হোয়াইট টসর এজুরু সেলফ পাৰি কৰি খুব সুন্দৰকৈ বনোৱা হৈছে 8200 টকা ৰেডি টু পাব 8200 ৰুপিছৰ খুব সুন্দৰকৈ লব পাৰিব পূর্ণিমা বা গুড মৰ্নিং আৰু এজুরু হৈছে পিওর টসর এজুরু লব পাৰিব 6900 ৰুপিছ লগতে ৰেডি টু পাব 6900 টকাত খুব সুন্দৰকৈ লব পাৰিব এই পিওর টসর খুবই ধুনিয়া জোৰা 6900 টকা ৰেডি টু পাব এজুৰ হৈছে পদ্মিনী কটন এজুৰ সেল বৰ্ডাৰ কৰি খুব সুন্দৰকৈ বনোৱা হৈছে ইয়াৰ দাম হ'ব 3200 টকা লগতে ৰেডি টু পাব এজুৰ হৈছে কটন সিল্কৰ জোৰা ইয়াৰ দাম হ'ব 1750 ৰুপিস লগতে ৰেডি টু পাব 1750 টকাৰ খুব সুন্দৰকৈ লব পাৰিব এই কটন সিল্কৰ জোৰা আৰু এখনো হৈছে পিওৰ নুনি সিঙ্গল চাদৰ এখন লব পাৰিব 1850 ৰুপিস লগতে ৰেডি টু পাব 1850 টকাত খুব সুন্দৰকৈ ৰেডি টু পাব এজুৰু হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টু থাকিব 2300 টকাত খুব সুন্দৰকৈ লব পাৰিব এজুৰু হৈছে পিওৰ ড্ৰাই নুনি জোৰা এজুৰা লব পাৰিব 4500 ৰুপিস লগতে ৰেডি টু পাব 4500 টকাত লব পাৰিব এজুৰু হৈছে কটন কেঁচা পাটৰ জোৰা এজোৰা লব পাৰিব 4200 টকা 4200 ৰুপিছত খুব সুন্দৰকৈ ৰেডি টু পাব আৰু এজুৰু হৈছে পিওৰ নুনি এজোৰা লব পাৰিব 4500 ৰুপিছ লগতে ৰেডি টু পাব 4500 টকাত লব পাৰিব
এজুৰ হৈছে কটন কেছাপাটৰ জোৰা ইয়াৰ দাম হ'ব 3900 টকা লগতে ৰেডি টু পাব 3900 ৰুপিছত খুব সুন্দৰ কৰি ল'ব পাৰিব এজুৰ হৈছে সেমি ঘিছা জোৰা ইয়াৰ দাম হ'ব 1650 ৰুপিছ লগতে মেখেলাখন চিলাই কৰি দিয়া হ'ব 1650 টকাত ল'ব পাৰিব আৰু আমি লাইভ আহি আছো কাংকান ধেমাজিৰ পৰা আমাৰ যিহেতু কাংকান ধেমাজিৰ যিটো আগৰ পেজ আছিলে সেই পেজটো নাইকিয়া হৈ গ'ল গতিকে আমি এতিয়া এটা নতুন পেজৰ পৰা লাইভ আহিছোঁ আপোনালোকে যিসকলে পাৰে আপোনালোকৰ বন্ধু বান্ধৱী পৰিয়ালবৰ্গৰ সকলোকে শ্বেয়াৰ কৰি দিব এযোৰ হৈছে কটন চিল্কৰ যোৰা 1750 টকাৰ ৰেডিটোৱে থাকিব আৰু আমাৰ তিনিওখন দোকানৰ পৰা এই আমাৰ একেটা পেজতে ডেইলি লাইভ হ'ব এখনো হৈছে কটন কেঁচাপাটৰ চিংগুল চাদৰ 2100 টকাৰ ৰেডিটোৱে থাকিব এযোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 1750 টকা লগতে ৰেডিটোৱে পাব 1750 ৰুপিছত ল'ব পাৰিব এই কটন চিল্কৰ খুবেই ধুনীয়া যোৰা এযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডিটোৱে থাকিব 2500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি যোৰা 2500 টকাৰ ৰেডিটোৱে থাকিব এযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডিটোৱে পাব 2500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি যোৰা আৰু এযোৰ হৈছে কটনৰ টচ বোৱা যোৰা এযোৰা ল'ব পাৰিব 4500 ৰুপিছ লগতে ৰেডিটোৱে থাকিব 4500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব আৰু এযোৰ হৈছে কটন কেঁচাপাটৰ যোৰা ইয়াতে এৰি আৰু ঘিচা ৱৰ্ক কৰি খুব সুন্দৰকৈ বনোৱা হৈছে এযোৰা ল'ব পাৰিব 4500 ৰুপিছ লগতে ৰেডিটোৱে থাকিব 4500 টকাত ল'ব পাৰিব এযোৰ হৈছে কটন কেঁচাপাটৰ ইয়াতে চেল বৰ্ডাৰ কৰি খুব সুন্দৰকৈ বনোৱা হৈছে এযোৰ ল'ব পাৰিব 4200 ৰুপিছ লগতে ৰেডিটোৱে থাকিব 4200 টকাত ল'ব পাৰিব এযোৰ হৈছে পিয়ৰ ড্ৰাই নুনি খুব সুন্দৰকৈ বনোৱা হৈছে ইয়াৰ দাম হ'ব 4700 টকা লগতে ৰেডিটোৱে থাকিব 4700 টকাত ল'ব পাৰিব এই পিয়ৰ ড্ৰাই নুনি খুবেই ধুনীয়া যোৰা এযোৰ হৈছে পদ্মিনী কটনৰ কেঁচাপাত বোৱা হৈছে এযোৰ ল'ব পাৰিব 3100 টকা লগতে ৰেডিটোৱে পাব 3100 ৰুপিছত খুব সুন্দৰকৈ ৰেডিটোৱে পাব আৰু এযোৰ হৈছে কটন কেঁচাপাটৰ যোৰা এই কাপোৰযোৰ কিন্তু অকণমান চুটি আছে এযোৰা ল'ব পাৰিব 6200 ৰুপিছ লগতে ৰেডিটোৱে পাব 6200 টকাত ল'ব পাৰিব এযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা এযোৰা ল'ব পাৰিব 7800 ৰুপিছ লগতে ৰেডিটোৱে পাব 7800 টকাত ল'ব পাৰিব 7800 টকাত খুব সুন্দৰকৈ ৰেডিটোৱে পাব এযোৰ এইটো হৈছে পদ্মিনী কটনৰ ৰেডত পাৰি হয় চিংগুল পতি যিকোনো উকাঠাঠিতে লগাই ল'ব পাৰিব এইটো ল'ব পাৰিব 2100 টকাত এযোৰ হৈছে কটন কেঁচাপাটৰ ডুমচুঙৰ ডিজাইন কৰি খুব সুন্দৰকৈ বনোৱা হৈছে এযোৰা ল'ব পাৰিব 6200 টকা লগতে ৰেডিটোৱে থাকিব 6200 ৰুপিছত খুব সুন্দৰকৈ ল'ব পাৰিব কটন কেঁচাপাটৰ যোৰা এযোৰ হৈছে টচ আৰু নুনি খুবেই ধুনীয়াকৈ বনোৱা হৈছে ইয়াৰ দাম হ'ব 7000 ৰুপিছ লগতে ৰেডিটোৱে থাকিব আমাৰ ডিব্ৰুগড় এড্ৰেছটো হৈছে ডিব্ৰুগড় মিলন নগৰ অসমী সংঘৰ অপজিটত ল'ব পাৰিব গুৱাহাটীত ল'ব পাৰিব গুৱাহাটী বেলতলা ৱাইৰলেছ কে এফ চি অপজিটত এযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা ইয়াৰ দাম হ'ব 6900 ৰুপিছ লগতে ৰেডিটোৱে পাব 6900 টকাত ল'ব পাৰিব এযোৰ হৈছে পিয়ৰ টচৰ যোৰা এযোৰটো মাল্টি কালাৰ ফুল কৰি খুব সুন্দৰকৈ বনোৱা হৈছে এযোৰা ল'ব পাৰিব 13000 ৰুপিছ লগতে ৰেডিটোৱে পাব 13000 টকাত খুব সুন্দৰকৈ ৰেডিটোৱে থাকিব এযোৰ হৈছে পিয়ৰ টচৰ এযোৰ কিন্তু কাপোৰযোৰ অকণমান চুটি আছে এযোৰা ল'ব পাৰিব 6700 ৰুপিছ লগতে ৰেডিটোৱে থাকিব 6700 টকাত ল'ব পাৰিব এযোৰ হৈছে কটন কেঁচাপাটৰ যোৰা এযোৰা ল'ব পাৰিব 3300 টকা লগতে ৰেডিটোৱে পাব 3300 ৰুপিছত খুব সুন্দৰকৈ ল'ব পাৰিব এযোৰ হৈছে পদ্মিনী কটনৰ পাজকৰ যোৰা এযোৰ চিম্পুলকৈ বনোৱা হৈছে ইয়াৰ দাম হ'ব 3000 ৰুপিছ লগতে ৰেডিটোৱে পাব 3000 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব
আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকিত হাউচৰ সন্মুখৰ ৰাজহোটেলৰ কাষত। এইযোৰ হৈছে পদ্মিনী কটনৰ যোৰা। এইযোৰা ল'ব পাৰিব 5500 ৰুপিজ, লগতে ৰেডি টুৱে পাব। এইযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হ'ব 2300 টকা, লগতে ৰেডি টুৱে থাকিব। 2300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব। এই কটন নুনি খুবেই ধুনীয়া যোৰা। এইযোৰ হৈছে পিয়ৰ টছত, এইযোৰো চেল বৰ্ডাৰ কৰি খুব সুন্দৰকৈ বনোৱা হৈছে। এইযোৰা ল'ব পাৰিব 7800 ৰুপিজ, লগতে ৰেডি টুৱে পাব। 7800 টকাত ল'ব পাৰিব। এইটো হৈছে ছিংগুল পটি পাৰি, এইটো খুবেই ধুনীয়া মৰম লগা, এইটো ল'ব পাৰিব 2100 টকা। আৰু আমাৰ কাংকান ধেমাজিৰ যিটো আগৰ পেজ আছিলে সেই পেজটো আমাৰ নাইকিয়া হৈ গ'ল, গতিকে আমি এতিয়া এটা নতুন পেজৰ পৰা লাইভ আহি আছোঁ। আপোনালোকে যিসকলে পাৰে প্লিজ লাইভটো শ্বেয়াৰ কৰিব। আৰু এইযোৰ হৈছে পিয়ৰ কটনৰ যোৰা, 2500 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হ'ব 2400 টকা, লগতে ৰেডি টুৱে থাকিব। 2400 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব। এই কটন নুনি খুবেই ধুনীয়া যোৰা। এইযোৰ হৈছে চেমি নুনি, এইযোৰো খুব সুন্দৰকৈ বনোৱা হৈছে। এইযোৰা ল'ব পাৰিব 4200 ৰুপিজ, লগতে ৰেডি টুৱে থাকিব। আৰু এইযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হ'ব 2300 টকা, লগতে ৰেডি টুৱে পাব। 2300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব। এই কটন নুনি খুবেই ধুনীয়া যোৰা। এইযোৰ হৈছে চেমি নুনি, এইযোৰ গেৰ ডিজাইন কৰি খুব সুন্দৰকৈ বনোৱা হৈছে। ইয়াৰ দাম হ'ব 3300 টকা, লগতে ৰেডি টুৱে থাকিব। গুড মৰ্ণিং ৰেখাবন। আৰু এইযোৰ হৈছে কটন নুনি, এইযোৰ ব্লেকতে ব্লেক ফুল কৰা হৈছে। ইয়াৰ দাম হ'ব 2400 টকা, লগতে ৰেডি টুৱে পাব। 2400 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব। আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933। আৰু এইযোৰ হৈছে পদ্মিনী কটনত কেঁচাপাত বোৱা হৈছে। এইযোৰা ল'ব পাৰিব 3300 ৰুপিজ, লগতে ৰেডি টুৱে পাব। য়েল্ল' বা পিংকত হেভি চেমিনুনি দেখাব প্লিজ। য়েল্ল' পিংকত, অঁ য়েল্ল' বা পিংকত চেমিনুনি দিবিচোন, অকণমান হেভিত। য়েল্ল' বা পিংকত চেমিনুনি হেভিত লাগে। আৰু এইযোৰ হৈছে পদ্মিনী কটনে, এইযোৰ হেভি নেকি। এইযোৰা ল'ব পাৰিব 4700 ৰুপিজ, লগতে ৰেডি টুৱে থাকিব। আৰু এইযোৰ হৈছে চেমি ঘিচাৰ যোৰা, ইয়াৰ দাম হ'ব 1750 টকা, লগতে মেখেলাখন চিলাই কৰি দিয়া হ'ব। 1750 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হ'ব 2300 টকা, লগতে ৰেডি টুৱে থাকিব। 2300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব। এইযোৰ হৈছে কটন কেঁচাপাতৰ, ইয়াৰ দাম হ'ব 3300 টকা, লগতে ৰেডি টুৱে পাব। 3300 ৰুপিজত খুব সুন্দৰকৈ ল'ব পাৰিব। টচ কটন দেখাবচোন, বা টচ কটনৰ চাব লাগিব। আৰু এইযোৰ হৈছে কটন কেঁচাপাতৰ যোৰা, এইযোৰ ল'ব পাৰিব 4200 টকা। 4200 ৰুপিজত খুব সুন্দৰকৈ ৰেডি টুৱে থাকিব। আৰু এইযোৰ হৈছে পিয়ৰ কটনৰ যোৰা, এইযোৰা ল'ব পাৰিব 2200 টকা। 2200 টকাত খুব সুন্দৰকৈ ৰেডি টুৱে পাব। এইযোৰ হৈছে পিয়ৰ হোৱাইট টচৰ যোৰা, এইযোৰ ল'ব পাৰিব 7300 ৰুপিজ, লগতে ৰেডি টুৱে থাকিব। 7300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব। এই পিয়ৰ হোৱাইট টচৰ খুবেই ধুনীয়া যোৰা। এইযোৰ হৈছে চেমি ঘিচাৰ যোৰা, ইয়াৰ দাম হ'ব 1750 ৰুপিজ, লগতে মেখেলাখন চিলাই কৰি দিয়া হ'ব। আৰু এইযোৰ হৈছে চেমি নুনি, এইযোৰ গেৰ ডিজাইন কৰি খুব সুন্দৰকৈ বনোৱা হৈছে। এইযোৰা ল'ব পাৰিব 3300 টকা। 3300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব। এই চেমি নুনি খুবেই ধুনীয়া যোৰা। তাৰমানে গোটেইখন লাগি আছে নেকি? মেখেলা লগা নাই অ'। এইযোৰ হৈছে চেমি নুনি, ইয়াৰে মেখেলাখন বনাই আছে, সেইকাৰণে আমি
চাদৰখন আৰু পটিকিটাকে দেখাই দিছো এজোৰ মেখেলাখন কমপ্লিট হলে দামটো কৈ দিম আৰু আৰু এজোৰ হৈছে সেমিনুলি এজোৰ সিম্পল কৈ বনোৱা হৈছে এজোৰ লব পাৰিব 3300 টকা লগতে ৰেডি টু থাকিব 3300 ৰুপিছত খুব সুন্দৰ কৈ লব পাৰিব এই সেমিনুনি খুবই ধুনিয়া জোৰা এজোৰ হৈছে সেমিনুনি এজোৰ লব পাৰিব 7900 ৰুপিছ লগতে ৰেডি টু থাকিব 7900 টকাত খুব সুন্দৰ কৈ লব পাৰিব আমার যোগাযোগের নম্বর হয়েছে 7002708933 আর এজোর হয়েছে সেমিনুনি এজোর লব পারিব 5100 রুপিস লগতে রেডি টু পাব 5100 টাকাত খুব সুন্দর করে লব পারিব এই সেমিনুনি জোড়া আর এখন হয়েছে মাফলার মাফলারখন খুব ধুনিয়া করে বনাই দিয়া হয়েছে এখন বহলে হয় কিন্তু এনেকে আমি দেখাই দিছো জাপত আছে কারণে কিন্তু বেশিও বহল নহয় আর এখন লব পারিব 300 লগতে শিপিং চার্জ এক্সট্রা হব আর এজোর হয়েছে কটন সিল্কর জোড়া 1750 টাকার রেডি টু থাকিব 1750 রুপিসত খুব সুন্দর করে লব পাৰিব এই কটন সিল্কর জোড়া এজোর হয়েছে পদ্মিনী কটনের জোড়া এজোড়া লব পাৰিব সিঙ্গল মেখেলা এখন হয়েছে পদ্মিনী কটনের সিঙ্গল মেখেলা এখন লব পাৰিব 1800 টাকা লগতে সেলাই করে দিয়া হব এজোর হয়েছে কটনের টস বোয়া জোড়া এজোড়া লব পাৰিব 4500 টাকা লগতে রেডি টু থাকিব 4500 রুপিসত খুব সুন্দর করে লব পাৰিব এজোর হয়েছে কটন নুনি ইয়ার দাম হব 2400 টাকা লগতে রেডি টু থাকিব 2400 টাকাত খুব সুন্দর করে লব পাৰিব এই কটন নুনি খুবই ধুনিয়া জোড়া 2400 টাকা রেডি টু থাকিব এজোর হয়েছে কটন সিল্কর জোড়া এজোড়া লব পাৰিব 1750 টাকা লগতে রেডি টু থাকিব 1750 রুপিসত লব পাৰিব আৰু আমার কাংকান ধেমাজি যেহেতু এটো আমার নতুন পেজ গতিকে সকলোৱে পেজটো ফলো কৰি ৰাখিব আৰু লাইভটো শেয়ার কৰি দিব আৰু আমাৰ নিয়মীয়াভাৱে এই তিনিখন দোকানৰ পৰা ডেইলি আমাৰ এইটো পেজতে লাইভ হ'ব এজোর হৈছে কটন সিল্কৰ জোড়া ইয়াৰ দাম হ'ব 1750 রুপিস লগতে ৰেডি টু থাকিব গীতা সেবা মোৰ কাপোৰ পঠোৱা হ'লেকে আপুনি প্লিজ এবাৰ হোৱাটছএপত মেছেজ এটা দি দিব চাই দিম আৰু এজোর হৈছে কটন সিল্কৰ জোড়া এজোর লব পাৰিব 1750 রুপিস লগতে রেডি টু থাকিব বা আপনার তাত গেলে পাটর কাপড় পাম নে হয় আছে আমার পাটর কাপড় কালেকশনও আছে এজোর হয়েছে পদ্মিনী কটনের এজোর লব পাৰিব 3300 টাকা লগতে রেডি টু থাকিব আজি লাইভটো স্টার্টিং আমার পাটর কাপড়ের পরাই হয়েছে বাৰু আৰু এজোর হয়েছে কটন কেঁচা পাটর এজোর লব পাৰিব 3300 টাকা লগতে রেডি টু থাকিব 3300 রুপিসত খুব সুন্দর করে লব পাৰিব এজোর হয়েছে কটন সিল্কর জোড়া এজোড়া লব পাৰিব 1750 রুপিস লগতে রেডি টু থাকিব 1750 টাকাত খুব সুন্দর করে লব পাৰিব এই কটন সিল্কর জোড়া আর এজোর হয়েছে কটন নুনি ইয়ার দাম হব 2300 টাকা লগতে রেডি টু পাব 2300 টাকাত খুব সুন্দর করে লব পাৰিব এই কটন নুনি খুবই ধুনিয়া জোড়া 2300 টাকা রেডি টু থাকিব এজোর হয়েছে কটন নুনি ইয়ার দাম হব 2300 টাকা লগতে রেডি টু পাব 2300 টাকার খুব সুন্দর করে লব পাৰিব এই কটন নুনি জোড়া মুগা রিহা হব নাকি বাপরি আছে বাপরি বা মুগা রিহা কাপড়গুলো বড় ধুনিয়া লাগছে থ্যাংক ইউ কঙ্কনা বা আর এজোর হয়েছে কটন সিল্কর জোড়া ইয়ার দাম হব 1850 টাকা লগতে রেডি টু পাব 1850 রুপিসত লব পাৰিব এটু হয়েছে সিঙ্গুল পটি এটু লব পাৰিব 2100 টাকা আর এজোর হয়েছে কটন কেঁচা পাটর জোড়া এজোর লব পাৰিব 6200 রুপিস লগতে রেডি টু থাকিব 6200 টাকা লব পাৰিব আর এজোর হয়েছে কটন নুনি এজোর লব পাৰিব 2300 টাকা লগতে রেডি টু পাব 2300 টাকাত খুব সুন্দর করে লব পাৰিব এই কটন নুনি খুবই ধুনিয়া জোড়া দামটো আমার 10000 পৰা স্টার্ট হয় পাটৰ কাপড় মুগা রিহাখনের দাম কি পড়ব মুগা রিহাখন আপনার পড়ব হেৰি 8000 পড়ব রিমা বা গুড মর্নিং আর এজোর হয়েছে কটন নুনি 2400 টাকাত লব পাৰিব এজোর হয়েছে কটন নুনি খুবই ধুনিয়া জোড়া ইয়ার দাম হব 2400 টাকা লগতে রেডি টু থাকিব 2400 টাকাত খুব সুন্দর করে লব পাৰিব এই কটন নুনি খুবই ধুনিয়া জোড়া এজোর হয়েছে কটন নুনি ইয়ার দাম হব 2400 টাকা লগতে রেডি টু থাকিব
আৰু এজোৰ হৈছে কটন কেঁচা পাটৰ যোৰা ইয়াৰ দাম হ'ব 4200 ৰুপিছ লগতে ৰেডিটোৱে পাব 4200 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন কেঁচা পাটৰ খুবেই ধুনীয়া যোৰা এজোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 1850 ৰুপিছ লগতে ৰেডিটোৱে পাব 1850 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এযোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 1750 টকা লগতে ৰেডিটোৱে থাকিব 1750 ৰুপিছত খুব সুন্দৰকৈ ৰেডিটোৱে থাকিব এযোৰ হৈছে পিয়ৰ হোৱাইট টচৰ যোৰা এযোৰ ল'ব পাৰিব 7300 ৰুপিছ লগতে ৰেডিটোৱে পাব 7300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই পিয়ৰ হোৱাইট টচৰ খুবেই ধুনীয়া যোৰা এযোৰ চেমি নুনি হয় এযোৰা ল'ব পাৰিব 4900 ৰুপিছ লগতে ৰেডিটোৱে থাকিব আজি ইউটিউবৰ পৰা লাইভ আহিছা ন লাইভটো ইউটিউবত নহয় বা আমাৰ ফেচবুকৰ পৰা চাই থাকিব পাৰিব একেটা সময়তে আৰু ইউটিউবতো হৈ থাকে আপোনালোকে য'ত মন যায় তাতে চাব পাৰিব কিছুমানৰ যদি ফেচবুকত চাবলৈ প্ৰব্লেম হয় আপোনালোকে ইউটিউবতো চাই থাকিব পাৰিব সেই একেটা সময়তে এযোৰ হৈছে পিয়ৰ হোৱাইট টচৰ এযোৰ কিবা এটা হেৰি আছে নেকি ৰিজেক্ট এযোৰ হৈছে কটন চিল্কৰ যোৰা এযোৰ ল'ব পাৰিব 1750 ৰুপিছ লগতে ৰেডিটোৱে থাকিব 1750 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকিত হৈছে সন্মুখৰ ৰাজ হোটেলৰ কাষত গুড মৰ্ণিং ফ্ৰম ডিব্ৰুগড় গুড মৰ্ণিং জিলাভনি বা এইখন হৈছে পিয়ৰ নুনি চিংগুল চাদৰ 2150 টকাত ল'ব পাৰিব টচৰ উকা ব্লাউজ পিচ নাই নহয় গীত আছে বা আৰু এযোৰ এইখনো হৈছে পিয়ৰ নুনি চিংগুল চাদৰ 1850 ৰুপিছত ল'ব পাৰিব পাটৰ কাপোৰ দেখাব নি পাটৰ কাপোৰ আমাৰ ষ্টাৰ্টিঙৰ পৰা পাটৰ কাপোৰ ষ্টাৰ্ট হৈছিলে আৰু এযোৰ এইখনো হৈছে নুনি চিংগুল চাদৰ নুনি গাড়ী দিয়া 1700 টকাৰ ৰেডিটোৱে থাকিব এইখনো হৈছে মুগা কালৰ পাৰি দিয়া চেমি নুনি চিংগুল চাদৰ হ'ব নুনি গাড়ী দিয়া 1700 টকাৰ ৰেডিটোৱে থাকিব আৰু এযোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 1750 ৰুপিছ লগতে ৰেডিটোৱে থাকিব 1750 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এযোৰ হৈছে পিয়ৰ গল্ডেন টচৰ যোৰা এযোৰ খুব সুন্দৰকৈ বনোৱা হৈছে 7300 টকাৰ ৰেডিটোৱে থাকিব 7300 ৰুপিছত খুব সুন্দৰকৈ ল'ব পাৰিব এই পিয়ৰ টচৰ খুবেই ধুনীয়া যোৰা আৰু আমাৰ ৰাতিপুৱা লাইফটো ইমানতে সামৰিছোঁ সন্ধিয়া পুনৰ লগ পাম নহয় ইভাগে কওঁতে আহিছিলে এইভাগে নাহা যে ইমান তাত ফেচবুকত যেতিয়া কৈছোঁ